নক্ষত্র সিনেমাখন চাই কেনেকুৱা পালে আপুনি? খুবেই ভাল লাগিল। হয়, মানে আমাৰ সমাজত বৰ্তমান হৈ আছে এইখিনি কাহিনীকে দেখুওৱা হৈছে, খুবেই ভাল লাগিল। এগৰাকী বৃদ্ধা মন্দিৰ দৰ্শন কৰিব আহি হেৰুৱা বুলি এটা খবৰ পোৱা গৈছে, কিবা সম্ভেদ পালে খবৰ দিয়ে যাম। ভাল পাব, মই ভাবোঁ দৰ্শকো চাই ভাল পাব, এটা পাৰিবাৰিক কাহিনী এটা নিজৰ প্ৰেজেণ্ট কৰিছোঁ। ক'ৰ পৰা আহিছে? শোণিতপুৰৰ পৰা। মাক বিচাৰি আহিছোঁ ছাৰ। কাক বিচাৰি আহিছে? মাক। ये मूवी सबको देखना चाहिए। इट्स अबाउट अ बर्निंग इशू एंड मैं ज्यादा नहीं बोलूंगी क्योंकि अगर मैं बोलूंगी तो स्टोरी रिवील हो जाएगा। मो लोरा तो ए बाजार लो आही बहु समय होल उभतिए जुआ नाय ताक कोनो बाय धरि लो जुआ नाय तो ओके माक पाले नेकी पाबोलो हेरवाबो तो लागिबो ভালো লাগিল না? হয়। মা হেৰুৱা নাই? আপোনাৰ ল'ৰা কেনেকৈ হেৰাল? ভাল লাগিলে, মই এটা সৰু চৰিত্ৰত অভিনয় কৰিছোঁ। আমি পুৱাতেই কামাখ্যা মন্দিৰ দৰ্শন কৰিবলৈহে আহিছিলোঁ, তাৰ ক'ৰবাত কিবা এটা হৈছে। একেলগে বহি চাব পৰা এখন চিনেমা হৈছে বুলি ক'ব পাৰি। হয়, বৰ্তমান যোৰহাটত ঘটি গৈছে মাজতে এনেকুৱা ঘটনা এটা। হয় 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 হয়। মাকে কৈছে ল'ৰা হেৰাইছে, লড়াই কৈছে মাক হেরাইছে, কাহি নেকি? এটা যে প্রেজেন্ট জেনারেশন হে উসকে লিয়ে বহুত বড়া মেসেজ হে, কিউকি ও দেখনে সে আপ সমঝেগে। মে পুরি মুভি মে অলমোস্ট রো রহি থি। রাতি পুলিশ কি হই? পুলিশ কি হই? খাৰগৰীয়া ৰীণা বাইদেউ, প্ৰতিভা বাইদেউৰ নিচিনা প্ৰতিভাশালী এক্টৰে ইয়াতে কাম কৰিছে। অভিনয় সকলোৰে ভাল হৈছে। দুখ বা অপৰাধ যদি কৰিছো শাস্তি দিয়ক। স্বাৰ্থ পূৰণ কৰিবলৈ গৈ আনৰ অনিষ্ট কৰিলে দুখ বা অপৰাধ কৰা হয়। নাট্য এক্সিলেণ্ট, তাৰোপৰি কেমেৰা খুব ভাল হৈছে। লোকেশ্যন চাই এনেকুৱা লাগিছে যে এই অসমতে শ্বুট হৈছে নে ক'ত হৈছে। তোমাৰ ভুল হোৱা নাইতো? নাই হোৱা। আপুনি যদি আজলি নবৌৰ সময়ৰ যিটো চিনেমাৰ অসমীয়া চিনেমাৰ ধাৰা আছিলে সেনেকুৱা ধৰণৰ চিনেমা চাই ভাল পায়, মাটিৰ গোন্ধ থকা অসমীয়া অসমীয়া লগা ধৰণৰ এটা মন চুই যোৱা ধৰণৰ চিনেমা চাই যদি ভাল পায় এইখন চিনেমা মিছ নকৰিব। আৰু মই নষ্টালজিক হৈ গৈছোঁ। আই হেভ ন' ৱৰ্ডছ টু এক্সপ্ৰেছ দ্য ইউ ন' দ্য মেছেজ, ইউ ন' ইট হেজ বিন যো কনভে কিয়া যা ৰে মেৰে ৰংটে খড়ে হো গয়ে। ইটছ আ ৱণ্ডাৰফুল মুভি, সবকো দেখনি চাহিয়ে, এভৰিবডি শুড ৱাচ ইট। হয় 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 ওকে। অসমৰ ৰাইজক ক'লে অসমীয়া চিনেমা চাব লাগে। হয় হয়।